নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 29 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই যোৱা ব্ৰেকিং নিউজ, হিমন্ত বিশ্ব শৰ্মাই অৱশেষত ক্ষমা খুজিলে। নিজৰ ভুল স্বীকাৰ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক্ষমা খুজিবলৈ বাধ্য হ'ল। সামাজিক মাধ্যমত বৰ্ণবিদ্বেষী মন্তব্য কৰি ক্ষমা খুজিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিয় ক্ষমা খুজিবলৈ বাধ্য হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? তেওঁ কৈছে, মই ৰুটিন হিচাপে প্ৰতিদিনে পুৱা মোৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত ভাগৱতৰ এটা শ্লোক আপলোড কৰোঁ। আজিলৈকে 668টা শ্লোক আপলোড কৰিছোঁ। শেহতীয়াকৈ মোৰ দলৰ এজন সদস্যই অধ্যায় 18:44 পদৰ এটা শ্লোক ভুল অনুবাদৰ সৈতে পোষ্ট কৰিছিল। ভুলটো লক্ষ্য কৰাৰ লগে লগে পোষ্টটো তৎক্ষণাত ডিলিট কৰি দিলোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নেতৃত্বত সংস্কাৰ আন্দোলনৰ কৃপাত অসম ৰাজ্যই জাতিহীন সমাজৰ এক নিখুঁত ছবি প্ৰতিফলিত কৰিছে। যদি ডিলিট কৰা পোষ্টটোৱে কাৰোবাক ক্ষুণ্ণ কৰিছে, তেন্তে আন্তৰিকতাৰে ক্ষমা বিচাৰিছো বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। আন এটা খবৰ হৈছে, দেশত আহি গৈছে নতুন আইন। মহিলাৰ বিৰুদ্ধে হোৱা গোচৰৰ ক্ষেত্ৰত আপোচবিহীন তথা অধিক সংবেদনশীল হোৱাৰ লক্ষ্যৰে শেহতীয়াকৈ অনুমোদিত ন্যায় সংহিতাই আগন্তুক সময়ত এক উল্লেখনীয় ভূমিকা গ্ৰহণ কৰিব। যৌন নিৰ্যাতনকাৰীৰ বিৰুদ্ধে এক কঠোৰ আইন পুনৰবাৰ বলবৎ কৰিলে কেন্দ্ৰীয় চৰকাৰে। নতুন বছৰৰ নতুন আইন, নতুন ভাৰতৰ নতুন আইন। যৌন উৎপীড়নৰ প্ৰতি মোদী চৰকাৰৰ সংবেদনশীল। এতিয়া যৌন নিৰ্যাতন কৰিলে, বলৎকাৰ কৰিলে কি শাস্তি বিহা হ'ব, সেই কথা উল্লেখ কৰা হৈছে। যৌন হিংসাৰ গোচৰসমূহত সাক্ষী মহিলা ন্যায়াধীশে ৰেকৰ্ড কৰিব। পীড়িতাৰ সাক্ষ্য তেওঁৰ বাসগৃহত মহিলা আৰক্ষী বিষয়াৰ সন্মুখত ৰুজু কৰা হ'ব। সাক্ষ্য গ্ৰহণ কৰাৰ সময়ত পীড়িতাৰ পিতৃ মাতৃ বা অভিভাৱক উপস্থিত থাকিব পাৰিব। আৰু যৌন নিৰ্যাতনকাৰীসকলৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব, সেই কথা উল্লেখ কৰিছে। মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধ এতিয়া আৰু আপোচ কৰা নহয়। দলবদ্ধ ধৰ্ষণৰ গোচৰত এতিয়া 20 বছৰৰ শাস্তি বা আজীৱন কাৰাবাস হ'ব। এতিয়া দলবদ্ধ ধৰ্ষণৰ গোচৰ এতিয়া দলবদ্ধ দৰ্শনৰ গোচৰত দোষী হোৱা অভিযুক্তক 20 বছৰৰ শাস্তিৰ লগতে আজীৱন কাৰাবাস দিয়া হ'ব। 18 বছৰতকৈ কম বয়সীয়া কিশোৰীৰ ক্ষেত্ৰত আজীৱন কাৰাদণ্ড বা মৃত্যুদণ্ড। 18 বছৰতকৈ কম বয়সীয়া কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰিলে সেই অভিযুক্তক আজীৱন কাৰাদণ্ড বা মৃত্যুদণ্ড দিব পাৰে। মিছা প্ৰতিশ্ৰুতি বা পৰিচয় লুকুৱাই যৌন সম্বন্ধ কৰা এতিয়া অপৰাধৰ শ্ৰেণীত অন্তৰ্ভুক্ত হ'ব নতুনকৈ। দলবদ্ধ দৰ্শনৰ গোচৰত এতিয়া 20 বছৰ শাস্তি আৰু আজীৱন কাৰাবাস হ'ব পাৰে। 18 বছৰতকৈ কম বয়সীয়া কিশোৰীৰ ক্ষেত্ৰত যদি জঘন্য এনেধৰণৰ ধৰ্ষণৰ ঘটনা সংঘটিত হয় অভিযুক্তৰ বিৰুদ্ধে, তেনেহ'লে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব। আজীৱন কাৰাদণ্ড হ'ব অথবা মৃত্যুদণ্ডও হ'ব পাৰে। এই কঠোৰ আইন এতিয়া মোদী চৰকাৰে কৰিছে দেশৰ মহিলাসকলক সুৰক্ষিত কৰিবৰ কাৰণে। এতিয়া আৰু আপোচ কৰা নহয়। মহিলাৰ বিৰুদ্ধে অপৰাধ কৰিলে এতিয়াৰ পৰা আৰু আপোচ কৰা নহয়। 20 বছৰৰ শাস্তিৰ লগতে আজীৱন কাৰাদণ্ড আৰু 18 বছৰতকৈ কম বয়সীয়া কিশোৰীৰ ওপৰত নিৰ্যাতন কৰিলে, যৌন নিৰ্যাতন কৰিলে, ধৰ্ষণ কৰিলে আজীৱন কাৰাদণ্ডৰ লগতে মৃত্যুদণ্ডও দিব পাৰে। পৰৱৰ্তী খবৰটো হৈছে, খিলঞ্জীয়াক আলফা সজাই পৰিকল্পিতভাৱে এনকাউণ্টাৰ কৰাক লৈ বিজেপিৰ একাংশ নেতাৰ সহযোগত কাঠৰ ৰমৰমীয়া চোৰাং ব্যৱসায় চলোৱাৰ অভিযোগ বীৰ লাচিত সেনাৰ। এতিয়া অসমৰ খিলঞ্জীয়া লোকসকলক আলফা সজাই পৰিকল্পিতভাৱে এনকাউণ্টাৰ কৰা হৈছে, তেওঁলোকক ঘূনীয়া কৰা হৈছে আৰু ইয়াক লৈ সৰব হৈ পৰিছে বীৰ লাচিত সেনাই। দিছপুৰ প্ৰেছ ক্লাবত বীৰ লাচিত সেনাৰ কেন্দ্ৰীয় সমিতিৰ সংবাদমেল আৰু শৃংখল চলিখাই এই সংবাদমেল যোগে কৈছে যে খিলঞ্জীয়াক আলফা সজাই পৰিকল্পিতভাৱে এনকাউণ্টাৰ কৰা বন্ধ কৰক। বিজেপিৰ একাংশ নেতাৰ সহযোগত কাঠৰ ৰমৰমীয়া চোৰাং ব্যৱসায় চলোৱাৰ অভিযোগ উত্থাপন কৰিছে বীৰ লাচিত সেনাই। পৰৱৰ্তী খবৰটো হৈছে, আজি গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত নতুন দিল্লীত সন্ধিয়া 5 বজাত ভাৰত চৰকাৰ,
অসম সরকার আৰু সংযুক্ত মুক্তিবাহিনী অসম তথা আলফাৰ প্ৰতিনিধিসকলৰ মাজত মীমাংসা চুক্তি স্বাক্ষৰিত হ'ব এক ডাঙৰ খবৰ আপোনালোকক জনাইছো আজি দিল্লীত সন্ধিয়া 5 বজাত ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰ আৰু সংযুক্তি মুক্তিবাহিনী চমুকৈ আলফাৰ প্ৰতিনিধিসকলৰ মাজত শান্তি চুক্তি স্বাক্ষৰিত হ'ব পৰৱৰ্তী খবৰটো হৈছে ভাৰতীয় নৌসেনাৰ প্ৰাক্তন 8 গৰাকী জোৱানৰ মৃত্যুদণ্ডৰ শাস্তি হ্ৰাস কৰিছে কাতাৰ চৰকাৰ ইজৰাইলৰ হৈতে সুৰাংচোৱাগিৰি কৰাৰ অভিযোগত কাতাৰত মৃত্যুদণ্ডৰে দণ্ডিত ভাৰতীয় নৌসেনাৰ প্ৰাক্তন 8জন জোৱানৰ শাস্তি হ্ৰাস কৰা হৈছে ভাৰত চৰকাৰে এক বিবৃতিযোগে এই কথা প্ৰকাশ কৰে ইতিপূৰ্বে কাতাৰৰ প্ৰথম পৰ্যায়ত আদালতে নৌসেনাৰ প্ৰবীণ সৈনিকসকলক মৃত্যুদণ্ডৰ শাস্তি বিখাৰ খবৰে চাঞ্চল্যৰ সৃষ্টি কৰিছিল এই শাস্তিৰ বিৰুদ্ধে ভাৰত চৰকাৰে কাতাৰৰ ওপৰত আবেদন দাখিল কৰিছিল আৰু কাতাৰেও আবেদন বিবেচনা কৰা হ'ব বুলি উল্লেখ কৰিছিল সেই অনুসৰি এতিয়া প্ৰাক্তন বিষয়া কেইজনৰ শাস্তি হ্ৰাস কৰা হৈছে অৱশ্যে এই গোচৰৰ বিখত ৰায়ৰ বাবে অপেক্ষা কৰি থকা বুলি জানিবলৈ দিয়ে বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়ে আন এটা খবৰ হৈছে এইবাৰ দেশত চলিব অমৃত ভাৰত ৰেল 30 ডিসেম্বৰত মোদীয়ে কৰিব উদ্বোধন বন্দে ভাৰত এক্সপ্ৰেছ ৰেলৰ পিছত আন এখন ৰেলৰ সেৱা আৰম্ভ কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ নতুন এই ৰেলখনক অমৃত ভাৰত এক্সপ্ৰেছ নামেৰে জনা যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 30 ডিসেম্বৰত অযোধ্যাৰ পৰা প্ৰথমখন অমৃত ভাৰত এক্সপ্ৰেছ ৰেল মুকলি কৰিব অমৃত ভাৰত এক্সপ্ৰেছ নামৰ এই সুপাৰ ফাস্ট যাত্ৰীবাহী ৰেলখনত পুছ পুল প্ৰযুক্তি থাকিব পুছ পুল প্ৰযুক্তিৰে প্ৰযুক্তিয়ে ৰেল পৰিচালনাক বহুত নিৰাপদ কৰি তোলে আৰু ইয়াৰ দ্বাৰা ৰেল এখন দুয়ো মূৰৰ পৰা চলাব পাৰি বুলি কোৱা হৈছে আন এটা খবৰ হৈছে দিল্লীয়ে অসমৰ বাবে কৰা চুক্তিৰ ইতিহাস কেৱল প্ৰতাৰণাৰ ইতিহাস এবাৰ অজাপৰ ফালৰ পৰা এই অভিযোগ উত্থাপন কৰা হৈছে অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ বাবে বহু চুক্তি সম্পাদন হ'ল কিন্তু অধিক সংখ্যক চুক্তি ৰূপায়ণহে নহ'ল এই বুলি মন্তব্য কৰিছে অজাপৰ সাধাৰণ সম্পাদক জগদীপ ভূঞাই জগদীশ ভূঞাই কেন্দ্ৰৰে আলোচনাৰ শেষত হ'বলগীয়া চুক্তিত অসমত কা আইন কোনো কালে যাতে প্ৰযোজ্য নহয় সেয়া অন্তৰ্ভুক্ত কৰাত বিশেষ গুৰুত্ব দিবলৈ অসম জাতীয় পৰিষদৰ সাধাৰণ সম্পাদকে আলফা নেতৃবৰ্গক অনুৰোধ জনাইছে তেওঁ লগতে কৈছে অসমত খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষাৰ বাবে অসমীয়া মানুহে 6 বছৰ আন্দোলন কৰিব লগা হৈছিল 855 জনে জীৱন দিবলগীয়া হৈছিল লক্ষ লক্ষ মানুহ নিৰ্যাতিত হৈছিল আৰু ইয়াৰ ফলশ্ৰুতিত স্বাক্ষৰিত অসম চুক্তিখনো ফলপ্ৰসূ ৰূপায়ণ নহ'ল আৰু অলেখ উদাহৰণ আছে বুলি উল্লেখ কৰি তেওঁ কয় যে এই সময়ছোৱাত দিল্লীত কংগ্ৰেছ বিজেপি আদি দলৰ চৰকাৰ দীৰ্ঘদিন শাসনত আছিল তেওঁ কয় যে ততোধিক ভুৱা প্ৰতিশ্ৰুতি ভুৱা গেৰাণ্টি আৰু ৰাজনৈতিক চমকত সিদ্ধহস্ত বিজেপিও এই সময়ছোৱাত প্ৰায় 15 বছৰ কেন্দ্ৰত শাসনত আছিল বিজেপি চৰকাৰেও জাতি মাতি ভীতি ৰক্ষাৰ কথা কৈ বিদেশী খেদাৰ পৰিৱৰ্তে কাৰ দ্বাৰা অবৈধ বিদেশী অনাৰ পথে সুগম কৰিলে জগদীশ ভূঞাই লগতে কৈছে যে যোৱা নিৰ্বাচনৰ আগে আগে অসমীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিয়াৰ প্ৰতিশ্ৰুতিৰে বিশেষজ্ঞ সমিতি গঠন কৰি দাড়ি কমা নকটাকৈ এই পৰামৰ্শ ৰূপায়ণ কৰাৰ দৃঢ় প্ৰতিশ্ৰুতি সংসদত দিয়াৰ পিছতো আজি প্ৰায় 5 বছৰে এই পৰামৰ্শ দিস্পৰতে পৰি থাকিল আজিলৈকে দিল্লীলৈ এই প্ৰতিবেদন নগ'ল নিৰ্বাচনৰ পূৰ্বে কেৱল ভোট আৰু ক্ষমতা লাভৰ বাবে অসমীয়া মানুহৰ আৱেগক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰাত সিদ্ধহস্ত বিজেপিৰ ক্ষেত্ৰত সতৰ্ক হ'বলৈ সংশ্লিষ্ট সকলোকে আহ্বান জনাইছে জগদীশ ভূঞাই